ছাৰ কওক, কালি যে তোমাক বিলখন ক্লিয়াৰ কৰিবলৈ কৈছিল। হয় ছাৰ, সেইখন ক্লিয়াৰ কৰা হ'ল। বিলখন তুমি চাইছিলা নে বাৰু? নাই ছাৰ, নাই চোৱা মই। কিবা গণ্ডগোল লাগিছে নেকি বিলখনত? একাউণ্টৰ পৰা ফোন আহিছিল, তুমি এবাৰ চাবাচোন। ঠিক। তাৰপিছত আপুনি আহি ফাইলটো দি গ'লে হ'ল। ছৰি মেডাম, অলপ লেট হৈ গ'ল। মোৰ মূৰটো বৰ বিষাইছিল। ফাৰ্মাচী এখনত সোমাই মেডিচিন এটা লৈ আহিলোঁ। গা বেছি বেয়া কৰিছে নেকি? নাই, বেছি গাটো বেয়া কৰিলে ঘৰত সোনকালে গুচি যাবা। মেডামে আজি মোৰ লগত ইমান ভাল বিহেভ কৰিছে, কাৰণটো কি? আচৰিত কথা, যিজনী মানুহে মোক দেখিবই নোৱাৰে, সকলো সময়তে মোক বেয়াটোৱে চিন্তা কৰি থাকে, সেইজনী মানুহে আজি মোৰ লগত ইমান ভাল বিহেভ কৰিছে যে, কাৰণটো কি? একো নতুন প্লেন কৰি থকা নাইতো। মইতো বিলখন ভালকৈ বনাইছিলোঁ, নজনাকৈ চাগে কেনেবাকৈ ভুল হৈ গ'ল। গুড, ভুল বুলি মানি ল'লাই যেতিয়া, এতিয়া তাৰ শাস্তি পাবলৈ সাজু হোৱা। ইউ আৰ সাসপেন্ডেড। অপরাজিতা সহযোগ করিলে রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকে ফেস রহে ব্রাইট আর স্কিন ভি রহে টাইট। পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়েস ফ্রি, টেস্ট ভি বড়িয়া, চিপকু টয়েস ভি। ব্ল্যাক টাইগার সিমেন্ট, হিলানা পাওগে।